ফ্ৰেণ্ডছ, আমি আজি যলৈ গৈ আছোঁ ঠাইডোখৰ নাম হৈছে মহাদেৱ খোলা ধাম। এইটো প্ৰায় 150 বছৰীয়া শিৱ মন্দিৰ। শ্বিলং, মেঘালয় ৰাজ্যৰ শ্বিলঙত এই মন্দিৰটো অৱস্থিত। 101 এৰিয়াৰ বুলি কয়। গোটেই পৰিৱেশটো সেউজীয়া গছ গছনিৰে ভৰপূৰ। জান জুৰিও আছে ইয়াত। পাহাৰৰ মাজত এই মন্দিৰটো অৱস্থিত, গতিকে খুব সুন্দৰ এই পৰিৱেশটো। আমি ইয়াৰ ভিতৰৰ পৰিৱেশটো চাবলৈ যাওঁ বলক তেতিয়াহ'লে। ইয়াত এইটো বিশ্বাস যে ইয়াত যিটো শিৱলিংগ আৱিষ্কাৰ কৰিছিল তেখেত আছিল সুবেদাৰ মেজৰ, 800 গোৰ্খা ৰাইফলছৰ সুবেদাৰ মেজৰে এই শিৱলিংগটো আৱিষ্কাৰ কৰিছিল বুলি কোৱা হয়। লাইক অল আদাৰ শিৱা টেম্পলছ, দি মহাদেৱ খোলা ধাম ইজ এ গ্ৰেট এট্ৰেকশ্যন ডিউৰিং মহাশিৱৰাত্ৰি। ইয়াত দৰ্শনাৰ্থীৰ বাহিৰেও বিবাহৰ কাৰণেও এই মন্দিৰটো ব্যৱহাৰ কৰা হয়। আপোনালোকে যদি শ্বিলঙৰ গুৱাহাটীৰ পৰা আহে তেন্তে চেৰাপুঞ্জী যোৱা ৰাস্তাটোতে এটা 101 এৰিয়া বুলি পাব, তাতে এই মহাদেৱ খোলা মন্দিৰটো অৱস্থিত। গতিকে সোমাই আপোনালোকে এই মন্দিৰটো দৰ্শন কৰি যাব পাৰে, বেছি দূৰ নহয়।